প্ৰথমে আপোনালোকক নমস্কাৰ জনাই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ বহুত ধুনীয়া ৰেচিপি এটা লৈ আহিছোঁ এয়া চাওকচোন মই ধুনীয়াকৈ প্লেটত সজাই থৈছোঁ এয়া হৈছে জলফাই জলা মিঠা আচাৰ জলফাই জলা মিঠা আচাৰ সকলোৱে বনাব জানে কিন্তু মই আজি অকণমান বেলেগ ধৰণে বনালোঁ যেনেকৈ আমি বিলাহীৰ টক বনাওঁ ঠিক সেইদৰে জলফাই টক বনালোঁ আৰু এই জলফাই টক বা জলফাই জ্বলা মিঠা আচাৰকণ ইমানেই সোৱাদ লগা হয় মই আৰু কি ক'ম আপোনালোকে এনেধৰণে বনাই খালেহে গম পাব ৰুটিৰ লগত ভাতৰ লগত পৰঠাৰ লগত যিহৰ লগতে খায় বহুত ধুনীয়াকৈ খাব পাৰিব আৰু ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব একদম পনীয়া হোৱা নাই এয়া চাওকচোন দেখিছেনে একদম পেলাই দিলেও নপৰে ইমান ধুনীয়া হৈছে মানে এই জলফাইৰ টকখন আৰু মই খাই খুব ভাল পাওঁ সেইকাৰণে ভাবিলোঁ আপোনালোককো বনাই দেখুৱাওঁ আৰু বহুত দিনলৈ বেয়াও নহয় আপুনি এবছৰলৈ সংৰক্ষণ কৰি থৈ দিব পাৰিব আৰু জলফাই গোটেই বছৰটো আছ জলফাইৰ খোৱাত লৈ থাকিব পাৰিব খাবলৈ বহুতে সোৱাদ লগা আৰু বনাবলৈ একেবাৰে সহজ আৰু মইনো এই জলফাইৰ টক বা জলফাই জ্বলা মিঠা আচাৰ কেনেধৰণে বনালোঁ তাকে মই আজি আপোনালোকৰ আগত দেখুৱাম এতিয়া আহকচোন মই কেনেধৰণে বনালোঁ দেখুৱাওঁ প্ৰথমে মই জলফাইখিনি ভালদৰে ধুই ললোঁ আৰু জলফাইখিনি এয়া ঠাৰিবোৰ গুচাই দিছোঁ আৰু এয়া জলফাই চিনি পোৱা মান হ'ব এতিয়া মই এখন কেৰাহী লৈছোঁ আৰু এই কেৰাহীখনতে জলফাইখিনি মই দি দিম কাৰণ জলফাইখিনি প্ৰথমতে আমি সিজাই ল'ব লাগিব আৰু ইয়াতে এতিয়া অলপ পানী দি দিম জলফাইখিনি পানীত বুৰ যোৱাকে এয়া অলপ পানী দিলো আৰু ইয়াতে অকণমান নিমখ দি দিম আৰু লগতে অকণমান হালধি দি দিম এতিয়া এইখিনি সিজাব লাগিব গেছটো জ্বলাই মই জলফাই কেৰাহীখন গেছতে উঠাই দিলোঁ আৰু জলফাইখিনি এতিয়া আমি খুব ভাল ধৰণেৰে সিজাব লাগিব কাৰণ যেতিয়া আমি জলফাই আচাৰ বনাওঁ তেতিয়া জলফাইখিনি ছেভেণ্টি পাৰ্চেণ্ট মানে সিজাই লওঁ বহুত ভালদৰে সিজাই নলওঁ কিন্তু এতিয়া মই যদিও জলা মিঠাৰ আচাৰে হয় তথাপিতো মই জলফাই টক মানে বনাম মানে অকণমান বেলেগ ধৰণৰে বনাম আপোনালোকক দেখুৱাই থাকিম বাৰু আৰু সেইকাৰণে জলফাইখিনি খুব ভালদৰে সিজাই ল'ব লাগিব ঢাক আৰু সিজাৰ পিছত দেখুৱাম আমাৰ জলফাই খিনি ধুনীয়াকে সিজি গল এয়া দেখিছেনে আৰু মই গেছটো অফ কৰি দিলো মাজে মাজে মই লৰাই আছিলো বাৰু আৰু এয়া চকচোন প্ৰতিটো জলফাই একদম ধুনীয়াকে সিজি গল আৰু ফাট মেলি গৈছে এনেধৰণে আমি জলফাইখিনি প্ৰথমতে ধুনীয়াকৈ সিজাই ল'ব লাগিব যাতে অকণমানো কেঁচা হৈ নাথাকে আৰু ভালদৰে সিজি যায় এতিয়া এইখিনি জলফাই মই পানীৰ পৰা উলিয়াই ল'ম এটা খৰাহিত বাকী দিন জলফাইখিনি মই এটা খৰাহীত এয়া উলিয়াই ল'লোঁ আৰু ধুনীয়াকৈ পানী নিগৰি গ'ল দেখিছেনে পানী অকণমানো নাই অকণমান গৰম হৈ আছে আৰু এইখিনি আপোনালোকে ৰ'দত দিওঁ বুলিলে দিব পাৰে কিন্তু বহুত দেৰি নিদিব লিকটীয়া হৈ যাব নতুবা সেইকাৰণে মই ৰ'দত নিদিওঁ বাৰু অকনমান দেৰি এনেকে থৈ দিম ধুনীয়াকে পানী নিগৰি যাব আৰু তাৰপিছত এইখিনি কি কৰো মই আপোনালোকক দেখুৱাম আমাৰ জলফাইখিনিৰ পৰা ধুনীয়াকৈ পানী নিগৰি গল পানী নাই জলফাইটোত আৰু এতিয়া এই জলফাইটোৰ পৰা মই গুটিটো উলিয়াই লম এয়া এনেদৰে আটাইখিনি জলফাইৰ পৰা গুটিটো উলিয়াই দিম গুটিটো থাকিলে বেয়া হ'ব খাবলৈ এয়া দেখিছেনে এনেদৰে প্ৰতিটো জলফাইৰ পৰা এয়া জলফাইৰ পৰা মই গুটিখিনি আঁতৰাই ল'লোঁ আৰু এতিয়া এটা গিলাচ লৈছোঁ গিলাচেৰে মই জলফাইখিনি এনেকৈ অলপমান পিহি পেলাম মানে পিটিকি দিছোঁ আৰু তেতিয়া অলপমান ধুনীয়া মিহি হৈ যাব যিহেতু জলফাইখিনি মিঠা আচাৰ বনাম তথাপিতো মই অকণমান জলফাইখিনি যেনেকৈ আমি বিলাহীৰ টক বনাওঁ একেবাৰে মিহিকৈ ঠিক সেইদৰে বনাম বুলি ভাবিছোঁ সেইকাৰণে মই এনেদৰে গিলাচটোৰে মিহি দি পিহি দিছোঁ আৰু যদি মিঠা আচাৰ বনাওঁ তেতিয়া এনেদৰে পিহিব নালাগে বাৰু এয়া দেখিছেনে মই একদম গিলাচেৰে ধুনীয়াকৈ মিহিকৈ পিহি ল'লোঁ এতিয়া আমাৰ বনাব পৰা হৈ গৈছে জলফাইত দিবৰ কাৰণে মই মছলা এয়া তৈয়াৰ কৰি লৈছোঁ আৰু কি কি মছলা দিছোঁ আপোনালোককো দেখুৱাওঁ এয়া জিৰা লৈছোঁ এচামুচ আৰু এয়া চফ হয় চফ মই ডেৰ চামুচ লৈছোঁ চফ অকণমান বেছিকৈ দিলে ভাল লাগে আৰু এয়া জনী গুটি আধা চামুচতকৈ কমহে হ'ব অকণমান লৈছোঁ আৰু এয়া জালুক লৈছোঁ জালুকো আধা চামুচতকৈ কম হ'ব আৰু এয়া মেথি দানা হয় মেথি গুটি মেথি গুটিও আধা চামুচতকৈ কম লৈছোঁ আৰু এয়া ধনিয়া গুটি ধনিয়া গুটি মই দুচামুচ লৈছোঁ ধনিয়া সৰহকৈ দিলে খাবলৈ বহুত ভাল লাগে খোৱাত বহুত ভাল আহে সেইকাৰণে ধনিয়া সৰহকৈ লৈছোঁ আৰু লগতে লৈছোঁ এয়া ইলাইচি কেইটামান আৰু এয়া লং দুটামান আৰু এটা তেজপাত মই এয়া দুটুকুৰা কৰি দি দিছো আৰু এইখিনি এতিয়া মই অকণমান ভাজি লম গেছটো জ্বলাই মই কেৰাহী এখন পাতি দিলোঁ আৰু কেৰাহীখনতে এয়া মই মছলা গোটেইখিনি দি দিছো আৰু এতিয়া অকণমান ভাজি ল'ম মছলাত আপোনালোকে যদি বনায় তেতিয়া বেলেগ ধৰণৰ আৰু কিবা কিবিও দিব পাৰে গৰম মছলা যি যি বস্তু দিয়ে গোটেইখিনি যদি দিয়ে তেতিয়াও ভাল লাগে গৰম মছলাৰ ধুনীয়া সোৱাদ এটা আহিব আৰু মোৰ ওচৰত এইখিনিয়েই আছিলে সেইকাৰণে মই যি আছিলে আৰু তাকেই দি পেলানি বনাইছোঁ আৰু মছলাখিনি অকণমান ভাজি ল'ম যাতে ধুনীয়া এটা ভজা ভজা গোন্ধ আহে বেলেগ আচাৰ বনালে মই মছলা ইমান নাভাজোঁ কিন্তু এইটো বিলাহীৰ জলা টেঙা মিঠা চাৰ্ভা জলফাই টক বনাবৰ কাৰণে মই অকণমান ধুনীয়াকৈ মছলাখিনি ভাজি ল'ম আৰু এয়া দেখিছেনে অকণমান ফুটফুটকৈ ফুটিছেও আৰু অকণমান ভজা ভজা গন্ধ অহালৈকে মই এইখিনি ভাজি ল'ম আৰু এয়া মোৰ হৈ গৈছে ধুনীয়াকৈ এটা ভজা গন্ধ আহিছে মই গেছটো অফ কৰি দিলোঁ আৰু এইখিনি ঠাণ্ডা হ'লে মই ধুনীয়াকৈ পিচি ল'ম মছলাখিনি মই ধুনীয়াকৈ পিচি ল'লোঁ আৰু মছলাখিনিৰ পৰা যিটো গোন্ধ আহিছে মানে ইমানেই ধুনীয়া এটা গোন্ধ আহিছে জলফাইত দিলে খাবলৈ বহুত ভাল লাগিব আৰু এয়া ধুনীয়াকৈ মছলা পিচি ল'লোঁ লগতে এয়া গুড় লৈ লৈছোঁ গুড়খিনিও ধুনীয়াকৈ অলপ মিহি মিহিকৈ কাটি লৈছোঁ গুড় এয়া চাৰিশ গ্ৰাম হ'ব এক কেজি জলফাইত পাঁচশ গ্ৰাম গুড় দিলে ভাল হয় মই অকণমান কমকৈ দিছোঁ চাৰিশ গ্ৰাম দিছোঁ আৰু আহক মই এতিয়া কেনেদৰে বনাওঁ দেখুৱাম আপোনালোকক গেছটো জ্বলাই মই গেছত কেৰাহী এখন পাতি দিলোঁ আৰু কেৰাহীত অলপ মিঠাতেল দিছোঁ মিঠাতেল বহুত বেছি দিব নালাগে ডাঙৰ চামুচেৰে মই দুচামুচমান হ'ব এয়া মিঠাতেল দি দিছোঁ আৰু তেলখিনি গৰম হৈছে গৰম হোৱাৰ লগে লগে তাত মই এয়া পাঁচফোৰণ এচামুচ দি দিছোঁ আৰু পাঁচফোৰণখিনি ফুটাৰ লগে লগে তাতে মই এয়া হালধি দি দিছোঁ এতিয়া আমি এয়া যে জলফাইখিনি পিটিকি ইয়াতে দি গোটেখিন আৰু এতিয়া এতিয়া এখিনি দেৰি মই মই লম প্ৰায় এক দুই মিনিটমান আৰু ভাজি এই কারণে ইয়াত যদিও অকণমান পানী আছে পানীখিনি আমাৰ নাইকিয়া হৈ যাব ভাজি দিলে সেইকাৰণে অকণমান এনেদৰে মছলা নিদিয়াৰ আগত ভাজি ল'লে ভাল হয় জলফাইখিনি ধুনীয়াকৈ ভজা হৈ গ'ল দেখিছেনে এতিয়া মই ইয়াতে গুৰখিনি দি দিম আৰু গুৰখিনি এয়া মই কাটি থৈছিলো মিহি মিহিকে ধুনীয়াকে দি দিছো আৰু এতিয়া গুৰখিনিৰ লগত মই জলফাইখিনি ভাজি থাকিম অকণমান দেৰি তেতিয়া গুৰখিনি গলি যাব আৰু গুৰখিনিত পানী দিব নালাগে কিন্তু দেই পানী দিলেই বেয়া হ'ব আচাৰখিনি এনেদৰে ভাজি থাকিলেই গুৰখিনি ধুনীয়াকৈ জলফাইৰ লগত গলি যাব আৰু জলফাইৰ সৈতে ধুনীয়াকৈ মিলি কৰিব দেখিছেনে গুৰখিনি প্ৰায় গলিয়েই গৈছে মাজে মাজে এটুকুৰা দুটুকুৰা আছে গোটা হৈ আৰু ধুনীয়াকৈ আমাৰ গুড় আৰু জলফাই গলি গৈছে এয়া দেখিছেনে আপোনালোকে এতিয়া ইয়াতে মই নিমখ দিম নিমখ যিহেতু বেছি দিয়া নাছিলোঁ বইল কৰোঁতে দিছিলোঁ সেইকাৰণে এতিয়া নিমখ দিছোঁ নিমখ এয়া ক'লা নিমখ হয় নৰ্মেল নিমখটো দিব পাৰি ক'লা নিমখ দিলে অকণমান বেছি সোৱাদ লগা হয় সেইকাৰণে অকণমান নিমখ দিলোঁ আৰু আমি জ্বলা দিয়া নাছিলোঁ এয়া জ্বলা দিছোঁ অকণমান জলকীয়া গুড়িত আৰু লগতে অকণমান এয়া দিছোঁ কালাৰটো ভাল হ'বৰ কাৰণে কাশ্মীৰী লাল মিৰ্চ এইটো নিদিলেও হয় অপচনেল হয় কিন্তু দিলে মানে ধুনীয়া আহে আৰু কালাৰটো আৰু এইখিনি ধুনীয়াকৈ মই মিলাই দিম এয়া দেখিছেনে একদম দিয়াৰ লগে লগে ধুনীয়া এটা কালাৰ উঠি আহিছে এয়া বহুত ধুনীয়া কালাৰ উঠি আহিছে আৰু এতিয়া ইয়াত মেইন বস্তুটো দিবলৈ আছে সেয়া হৈছে মছলা মছলাখিনি মই এতিয়াহে দিম এইয়া মছলাখিনি ইয়াতে মই দি দিলো আৰু ভালদৰে মিলাই দিম হাতাখনেৰে এতিয়া গোটেইখিনি আমি ধুনীয়াকে মিলাই অলপ দেৰি ভাজি ল'ম দেখিছেনে আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু ইয়াত লাষ্টত মই আৰু এটা বস্তু মিলাম সেয়া হৈছে ভিনেগাৰ ভিনেগাৰ অকণমান যদি আমি মিলাই দিওঁ দুচামুচমান হ'ব দুচামুচ নহয় এচামুচমানেই দিছোঁ বাৰু এইখন যদি আমি মিলাই দিওঁ তেতিয়া আমাৰ মানে চিন্তা নাই এইখিনি বেয়া নহয় এনেও বেয়া নহয় এইখিনি আৰু তথাপিতো অকণমান ভিনেগাৰ দি থ'লে আমি গোটেই বছৰটো খাব পাৰিম আৰু এইটো মানে গোটেই বছৰটোলৈ নাথাকেই গম পায়নে ৰুটিৰ লগত ভাতৰ লগত পুৰিৰ লগত যিহৰ লগতে খায় একদম খাবলৈ বহুত সোৱাদ লগা হয় এয়া আমাৰ ধুনীয়াকৈ হৈ গ'ল মই আৰু এটা কথা আপোনালোকক ক'বলৈ পাহৰিছিলোঁ মই ইয়াত চেনি দুচামুচ দিছিলোঁ চেনি দুচামুচ মিলাই দিলে ভাল হয় কিন্তু দেই সেইকাৰণে অকণমান চেনি মিলাই দিলোঁ আৰু এটা কথা আপোনালোকে অকণমান এয়া মই টেষ্ট কৰি চাইছিলোঁ দেখিছেনে আপোনালোকে অকণমান টেষ্ট কৰি চাব কাৰণ যদি জ্বলা মিঠা টেঙা কিবা এটাৰ কমি হয় তেতিয়া আপোনালোকে মিলাই দিব পাৰিব গেছ জ্বলাই থকা অৱস্থাতে গেছটো অফ কৰাৰ পিছত কিন্তু মিলালে সোৱাদটো বেয়া হ'ব গেছ আমি বন্ধ কৰাৰ আগতে যদি কিবা কমি থাকে সেই বস্তুটো আমি মিলাই দিব পাৰোঁ এয়া চাওকচোন কিমান যে ধুনীয়া লাগিছে নহয় আৰু ইমান ধুনীয়া চফ আৰু ধনিয়াৰ গোন্ধ আহিছে চফ আৰু ধনিয়া অকণমান সৰহকৈ দিছোঁ সেইকাৰণে মানে খুব ভাল হয় সেইখিনি জলফাই টকৰ সৈতে বিলাহীৰ টকো মানে ফেৰ মাৰিব নোৱাৰে ইমানেই খাবলৈ সোৱাদ লগা হয় আৰু আপোনালোকে বনাইছে যদি সোৱাদটোৰ কথা গম পায় যদি বনোৱা নাই এবাৰ এনেদৰে বনাই চাবচোন এবাৰ বনাই চাব মানে ইমান ভাল হয় আপোনালোকে জলফাই আছে ছাৰ এনেধৰণেই বনাব বাৰে বাৰে বনাব এনেধৰণে ইমানেই খাবলৈ ভাল হয় আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টছ কৰিব যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোককো অনুৰোধ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু কাষতে থকা বেলাইকণটো দবাই দিয়ে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে মই হৃদয়ৰে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰেই মোক মৰম আৰু আশীৰ্বাদ কৰি মোৰ চেনেলটো আগবঢ়াই লৈ যাব বুলিও মই আশা কৰিছোঁ আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ ধন্যবাদ